নবম শ্রেণীর ছাত্রছাত্রীসকলক স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল আকাশ ক্লাসেছ আসামত। ছাত্রছাত্রীসকল, আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম আজি হৈ যোৱা তিনিচুকীয়া জিলাৰ সাধাৰণ গণিতৰ প্ৰশ্নকাকত আৰু তাৰ লগত ইয়াৰ শ্বৰ্ট কোৱেশ্যনবিলাকৰ সমাধান তোমালোকলৈ আগবঢ়াম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদি চেনেলটোত প্ৰথমবাৰৰ কাৰণে আহিছা তেনেহ'লে ইয়াক ছাবস্ক্রাইব কৰি ল'বা আৰু কাষত থকা বেল আইকনত ক্লিক কৰি দিবা। তেন্তে হা আৰম্ভ কৰোঁ আজিৰ আমাৰ এই ভিডিঅ'। এক নম্বৰ সুধিছে, আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো হ'ব অপশ্যন এ ওৱান। তলৰ পৰিমেয় সংখ্যাটো হ'ব অপশ্যন চি থ্ৰী বাই ফাইভ। তলৰ কোণযোৰ সহমৌলিক, শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ফাইভ আৰু ছেভেন। তলৰ কোণটো সত্য বুলি সুধিছে, তো প্ৰথমটো সত্য হ'ব যে প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা। ইয়াৰ পিছত কৈছে তলৰ অপৰিমেয় সংখ্যাটো হ'ব, শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ৰুট টুৱেণ্টি ছেভেন। তলৰ কোণটো বহুপদ ৰাশি নহয়, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি এক্স স্কুৱেৰ প্লাছ ৰুট টু। নেক্সট এটা বহুপদ ৰাখি দিছে, ইয়াৰ এক্সৰ সহগ কোনটো হ'ব বুলি সুধিছে, তো এক্সৰ সহগ হ'ব ইয়াত অপশ্যন ডি ওৱান। পৰৱৰ্তী প্ৰশ্ন সুধিছে, এক্স প্লাছ ফাইভ বহুপদটোৰ শূন্য হ'ব, শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মাইনাছ ফাইভ। তলৰ কোণটো ৰৈখিক বহুপদ নহয়, শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এক্স ৱাই। নেক্সট প্ৰশ্ন কৈছে, ৱাই অক্ষৰ আটাইতকৈ ওচৰত থকা বিন্দুটো হ'ব অপশ্যন বি হ'ব শুদ্ধ উত্তৰ ওৱান আৰু থ্ৰী। ইয়াৰ পিছত কৈছে শুদ্ধ উত্তৰটো বাছি উলিওৱা, মূলবিন্দুৰ বাহিৰে ভোজ আৰু কটি একে হোৱা চুকটো হ'ব, এয়া হ'ব অপশ্যন চি প্ৰথম আৰু তৃতীয় চুক। এক্স অক্ষৰ ওপৰত থকা বিন্দুটো হ'ব, এয়া হ'ব অপশ্যন এ থ্ৰী আৰু জিৰ'। তলৰ কোণটো দুটা চলকযুক্ত ৰৈখিক সমীকৰণ নহয়, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টু এক্স প্লাছ ছেভেন ইকুৱেলছ টু জিৰ'। এক্স মাইনাছ টু ৱাই ইকুৱেলছ টু ফ'ৰ সমীকৰণটোৰ এটা সমাধান হ'ব, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ফ'ৰ আৰু জিৰ'। দুটা চলকযুক্ত ৰৈখিক সমীকৰণ এটাৰ সমাধান থাকিব, এয়া হ'ব অপশ্যন ডি অসীম। তলৰ কোণটো সূক্ষ্ম কোণ হ'ব, এয়া হ'ব অপশ্যন বি ছিক্সটি ডিগ্ৰী। যদি ত্ৰিভুজ এ বি চিৰ এংগেল এ ইকুৱেলছ টু ফৰ্টি ফাইভ ডিগ্ৰী, এংগেল বি ইকুৱেলছ টু ছিক্সটি ফাইভ ডিগ্ৰী, তেন্তে চিৰ মান কিমান হ'ব, তো এয়া হ'ব অপশ্যন এ ছেভেণ্টি ডিগ্ৰী। এডাল ৰেখাৰ ওপৰত এটা ৰশ্মি থিয় কৰাই ৰাখিলে সৃষ্টি হোৱা সন্নিহিত কোণ দুটাৰ সমষ্টি হ'ব, এয়া হ'ব অপশ্যন ডি ওৱান এইটি ডিগ্ৰী। তলৰ কোণটো চতুৰ্ভুজৰ প্ৰতিটো বাহু সমান হ'ব, এয়া হ'ব অপশ্যন বি ৰম্বাছ। ত্ৰিভুজ এ বি চিৰ এ বি সমান সমান এ চি আৰু বি যদি ছেভেণ্টি ডিগ্ৰী হয় তেন্তে এৰ মান কিমান হ'ব, এৰ মান হ'ব অপশ্যন ডি ফৰ্টি ডিগ্ৰী। তিনি নম্বৰত ওৱান ফ'ৰ্থক শতকৰাত প্ৰকাশ কৰিবলৈ কোৱা হৈছে, এয়া হ'ব কি টুৱেণ্টি ফাইভ পাৰ্চেণ্ট। ইয়াৰ পিছত কৈছে একমাত্ৰ যুগ্ম মৌলিক সংখ্যাটো কি, এয়া হ'ব টু। নেক্সট প্ৰশ্ন, ফৰ্টি টুক মৌলিক উৎপাদকৰ গুণফল হিচাপে প্ৰকাশ কৰা, এয়া হ'ব দুই পূৰণ তিনি পূৰণ সাত। নেক্সট কৈছে খালী টাইপবোৰ কৰা, লাভ সমান সমান বেচা দাম বিয়োগ, এয়া হ'ব কিনা দাম। নাইন টু দি পাৱাৰ থ্ৰী বাই টুৰ মান কিমান হ'ব, এয়া হ'ব টুৱেণ্টি ছেভেন। ৰুট থ্ৰী প্লাছ ৰুট ছেভেন ইনটু ৰুট থ্ৰী মাইনাছ ৰুট ছেভেন, এয়া যদি আমি সৰল কৰোঁ তেনেহ'লে আমি কিমান পাম মাইনাছ ফ'ৰ। ৰুট থ্ৰীক আটাইতকৈ সৰু কি সংখ্যাৰে পূৰণ কৰিলে পূৰণফলটো পৰিমেয় সংখ্যা হ'ব, এয়া হ'ব কি ৰুট থ্ৰী। পি এক্স ইকুৱেলছ টু এক্স প্লাছ থ্ৰী হ'লে পি মাইনাছ থ্ৰীৰ মান উলিওৱা, তো পি মাইনাছ থ্ৰীৰ মান হ'ব শূন্য। এক্স টু দি পাৱাৰ ফাইভ মাইনাছ এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ থ্ৰী বহুপদৰ মাত্ৰা লিখা, ইয়াৰ মাত্ৰা হ'ব ফাইভ। খালী ঠাইপুৰ কৰা, এক্স প্লাছ ৱাই হ'ল কিউব ইকুৱেলছ টু এক্স এছ কিউব প্লাছ থ্ৰী এক্স স্কুৱেৰ ৱাই প্লাছ থ্ৰী এক্স ৱাই স্কুৱেৰ প্লাছ ৱাই কিউব। নেক্সট ফাইভৰ ওৱানত কৈছে যদি এল সমান্তৰাল এম হয় তেন্তে এক্সৰ মান নিৰ্ণয় কৰা, ইয়াত এক্স হ'ব নাইণ্টি ডিগ্ৰী। ইয়াৰ পিছত কৈছে এংগেল এ যদি ছিক্সটি ডিগ্ৰী হয়, এংগেল বি যদি ফিফটি ডিগ্ৰী হয় তেনেহ'লে এ চি ডি কিমান হ'ব, তো ইয়াত এ চি ডি হ'ব ওৱান হাণ্ড্ৰেড এণ্ড টেন ডিগ্ৰী। ইয়াৰ পিছত ত্ৰিভুজৰ সংজ্ঞা দিবলৈ কোৱা হৈছে, তাৰপিছত কৈছে ত্ৰিভুজ দুটা সৰ্বসমতাৰ বিধি দুটা লিখা। ইয়াৰ পিছত কৈছে থাৰ্টি ডিগ্ৰী ছিক্সটি ডিগ্ৰী আৰু নাইণ্টি ডিগ্ৰী এই কোণ তিনিটাই গঠন কৰা ত্ৰিভুজটোৰ নাম কি, আৰু সমকোণী ত্ৰিভুজ বুলি ক'ব পাৰা। সত্য নে অসত্য বুলি কৈছে দুটা এটা ত্ৰিভুজৰ তিনিটা কোণৰ মাপৰ সমষ্টি দুই সমকোণ, এয়া শুদ্ধ। ইয়াৰ পিছত কৈছে পি কিউ আৰ এছ সামন্তৰিকৰ এংগেল পি যদি এইটি ডিগ্ৰী হয় তেনেহ'লে
एंगल आर और मान उलिवा या हो कि 80 डिग्री या पिसे कोई से हंगा लिखा सिला या पिसे कोई से आयत और जिकोनो एटा धर्म लिखा नेक्स्ट प्रश्न कोई से खाली ठाई पूर करा रम्बासर कर्ण दुडाल परस्पर या हो कि लम्ब यार पिसत क्वेश्चन 6 पर 70 लेके प्रत्येकर मूल्यांक 2 धार्य करा हुई से